আপনার বগা কাপড়ত লগা সেকাবোৰ সার্ফ আর সাবুনে দি যিমানে নুধ কিয় আনে নেদেখিল মূরপরা লুকাব নয়। তার প্রতি মই অল্প পাপ ভাব লি থাকা না সেই কারণে হবলা তুই তাক ভক্তি ভাবে লগ করব গেছিল। স্টপ, প্লিজ স্টপ। এইখন এখন ভদ্র মানুষের ঘর, আপনি কিন্তু ঘরতে ভাল শত্রু পুহি রাখিছে দেই। প্রকৃতার্থত কবলে গেলে আপনি পলিটিক্সত ভাল নাম করব পারিব। মই কি হাপক এনেই গাখীর খুয়াই রাখিছো নেকি? তাই মোর সোয়ালি, মোর পেটর পোয়ালি, যিমান গালি নেপারিলেও খম নকরলেও মই তাইক দলিয়াই দিব নোৱাৰো। মই বাৰু তাইক দলিয়াই পেলাবলৈ কৈছো নেকি? চোৱা, তুমি মাত্র তাইক বিয়াখনৰ বাবে রাজি কৰোৱা। সব কথা কি ময়ে বুঝাই দিব লাগিব নেকি? হ্যাঁ, আরে ভাই, কটা মরা মারপিট এইবিলাকক বাদ দিও মানুষের ভাল জীবনতে নাই জানো? হ্যাঁ, তোমার ডেকা লড়াবিলাকর বুকুর মজার প্রেম সেম একো নাইকিয়া নেকি? হ্যাঁ, অলপ ঠিক প্রেমত পড়বলে গিয়ে অলপ ঠিক। হ্যাঁ, ইয়েস, ডিউটি ধরি ল, প্রেমত পেলাটো তোর ডিউটি, আর তার কারণে তুই প্রেমত পড়ব লাগিব তো ভাই। হ্যাঁ, মাত্র অল্প সাবধান হবি, যেতিয়া তেতিয়া মোলে ফোন করে না থাকিবি, প্রয়োজন হলে মই তোলে ফোন করি। ওকে, রাখ। আপনি বর টেনশনত আছে। টেনশন আর কি, মোর জীবন তুলে অতিষ্ঠ হয়ে পড়ছো। মানুষের জীবনলে কেতিয়াবা কিছুমান সংঘাত আহে ভগবানে আমার জীবন সংঘাতের বাইরে একুয়ে নিদিলে, সুখর মুখে নেদেখিল। বরুয়ানী, সুখ দুঃখ সকলোরে থাকে, বহুত টাকা পয়সা থাকিলে মানুষ সুখী নহয়। বারো বাদ দিয়ক সেইব, মোক রশ্মিয়ে কিছুমান কথা কৈছিল সেইদিনাখন। ময়ো এইবোর একুয়ে ধরব পৰা নাই জানেনে। মই আৰু দীপে তাইক অকণমান কিবা বেয়াকৈ ক'লো। ৰাতিপুৱাতে তাইক কলৈ ওলাই গ'ল জানো? মই মাকজনী হয় বাৰু কেনেকৈ চিন্তা নকৰাকৈ থাকোঁ কওকচোন। আপুনি ফোন কৰিছেনে? ৰশ্মি এইমাত্ৰ কৰিছিলে, ছুইচটো অফ কৰি থৈছে। তাকেতো, খঙতে চাগে ছুইচ অফ কৰি থৈছে। আজিকালি ল'ৰা ছোৱালীৰ যিহে মতি গতি, কোনে কত কেতিয়া কি করে একো ঠিক নাই। কথাবোৰ ভাবি মোৰ হাত ভৰিব কপিব ধৰিছে। ৰবচোন, ইমান বেয়াকৈ ভাবি নলব, একো নহয় দিয়ক। আৰু ৰেখাবোৰ ইমান দুৰ্বল মনৰ ছোৱালী যেনো নালাগে। হেৰি, নহলে আপোনাৰ ফোনটোৰ পৰাই প্ৰকাশক ফোন এটা কৰি খবৰ লওঁ নেকি বাৰু? অঁ, নিশ্চয় কৰক। আপোনাৰ ওচৰত প্ৰকাশৰ ফোন নম্বৰ আছে নহয়? তার ফোন নাম্বার তো মোর ওসর নাই নহয়। হেৰি, রশ্মি তাত থাকিব পাৰে কিন্তু। ও, ঠিক আছে, মই তাই খুঁজি চাওঁ বাৰু। কলো যাব পাৰে বাৰু ছোৱালীজনী। হ্যালো। ও, কত আছা তুমি? মই ঘৰলৈকে গৈ আছো, কি হল কোৱাচোন। তোমার বায়েরা রাতেপয়ে যে উলাই গেছিল এতিয়ালৈকে দেখা দেখি নাই। কি? মায়েতো টেনশনতে মূৰ তুলিবই পৰা নাই। আর আটাইতকৈ ডাঙৰ কথাটো কি জানা, তুমি যে তাইক গালি পাৰি থৈ গৈছিলা তেতিয়াৰ পৰাই তাই নাপাত্তা আছে চাগে কৰবাত। কাৰণে মাথা নষ্ট হব মিছামিছি। আজিতো তাইৰ বিয়াৰ কথাও ফাইনেল কৰা কথা আছিল। মোৰ বোধেৰে কৰবাত তাই সুসাইড জাতীয় কামটো কৰা নাই। এ নকৰে, আগতেও মায়ে এনেকৈ বহুবার ভয় খাইছে,
অলপ পাছত দেখিবা নিজে ওলাবহি, আৰু এনেকুৱা কৰি দেখুৱাব যেন একোৱে কথা হোৱা নাই। নিজে টেনচন লোৱাৰ বাবেও লাজ পাব লাগিব। এনিৱেজ তুমি সোনকালে আহা, অলপ দেৰি চাই লওঁ, নহ'লে প্ৰয়োজন হ'লে পুলিচক FIR-খনো দি থ'ব লাগিব। মোৰ বোধেৰে তাৰ প্ৰয়োজন নহ'ব নেকি? শুনাচোন, প্ৰকাশে একো গণ্ডগোল নকৰেতো। ঠিক আছে বাৰু, দৰকাৰ হ'লে ময়ো তালৈ ফোন এটা কৰি চাব লাগিব। ঠিক আছে, তুমি সোনকালে আহা। মই গৈ আছোঁ, পামগৈ এতিয়া। অঁ ঠিক আছে, অঁ অঁ হ'ব। হেল্ল' মই মায়ে কৈছোঁ। অঁ মা, কোৱাচোন। নাই, এনেই দৰকাৰ এটালৈ ফোন কৰিছিলোঁ। কোৱাচোন। মানে হেৰি, প্ৰকাশ অফিচলৈ গ'ল নেকি? অঁ অফিচলৈ গৈছে, কিয়? নাই, এনেই খবৰ এটাহে ল'লোঁ। নিশ্চয় কিবা এটা আছে, নহ'লে তুমি এনেকৈ নুসোধা। তেনেকুৱা একো নাই, মনটো কিবা এটা ভাল লগা নাই অ'। কিয় মা? চাচোন, মই আৰু দীপেতাৰ মানে ৰেখাক কিবা কিবি অকণমান ক'লোঁ, তাকে লৈ তাই একেবাৰে ৰাতিপুৱাই ক'লে নোলাই গ'ল, একো কৈও যোৱা নাই, চুইচটো অফ। কিমান সময় হ'ল ওলাই যোৱা? ৰাতিপুৱা 9 বজাতে গৈছে। এক মিনিট, মই তোমাক পাছত কৰি আছো। প্ৰকাশ 10 বজাতে ঘৰৰ পৰা ওলাই গৈছে। অঁ হ'ব দে। ৰিঙৰ পাছতো ফোনটো কিয় ধৰা নাই? নিশ্চয় কিবা এটা গণ্ডগোল আছে। এই প্ৰজেক্টটোত মাৰ্কেট ইউটিলিটি ৰিচাৰ্চ কৰিহে আগবাঢ়িব লাগিব। এক্সকিউজ মি, মই এখন মিটিঙত আছোঁ, অলপ দেৰিৰ পিছত তোমাক ফোন কৰি আছোঁ। দেন ৱেৰ উই আৰ? ইয়াত ডিমাণ্ড ভেলুৱেশ্যনটো গ্ৰেজুৱেলি ইনক্ৰিজ হ'ব। ইউ কেন চে অৰ উই কেন এক্সপেক্ট এ গ্ৰেজুৱেল ডেভেলপমেণ্ট ইন দ্য ইকনমি। এক্সকিউজ মি, সমস্যা এটা হৈছে। মইতো মোৰ জীৱনৰ ডাঙৰ সমস্যাটোৰ লগত যুঁজিয়ে আছোঁ, আৰু এতিয়াৰ ডাঙৰ সমস্যাটো আপোনাৰ ল'ৰাটোক লৈয়ে হৈছে। কি হৈছে? যদি নিজৰ পুত্ৰৰ ভাল কামনা কৰিছে তেন্তে ফোন এটা কৰি খবৰ লওক, তেওঁ বৰ্তমান ক'ত আছে। মোৰ জীৱনটো ধ্বংস কৰিব বিচাৰিছে, কিন্তু ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। হৈছে কি? আপোনাৰ পুত্ৰৰ চৰিত্ৰ নষ্ট হৈছে। মই ফোন কৰিলে কয় মিটিঙত আছোঁ, সি প্ৰেমত মচগুল হৈছে। ঘৰত যদি অনবৰত মানসিক অত্যাচাৰ হৈ থাকে, ইয়াতকৈ আৰু বেলেগ কি হ'ব? কিন্তু সি সঁচাকৈ এনেকুৱা এটা কাম কৰিছেনে? কি কৰিম মই একো ভাবি পোৱা নাই। আপুনি অলপ ধৈৰ্য ধৰকচোন, ৰশ্মি আৰু দীপন গৈছে খবৰ কৰিবলৈ। এৰা, কি কৰিলে ভাল হয় একো ধৰিবই পৰা নাই। সেইফালে
প্রকাশেও ফোনটো অফ করে থৈছে। মানুষে ভাবে কি আর হয় কি? হেৰি, আমি পুলিশত জনাওয়াটো ভাল হব নেকি? হেৰা, ময়ো কথাটো ভাবিছো, কিন্তু চিন্তা করছো তার আগতে নিজাকে বিচার খুচার করে কিবা এটা সম্বেদ উলিয়াব পারলে ভাল আছে। হাজার হক ছোৱালীজনীর ভবিষ্যতের কথা, পুলিশের ওচরে যাওয়া মানেই মিডিয়াত কথাটা প্রচার হয়ে যাব, সকলতে জনাজাত হওয়া মানে ছোৱালীজনীর জীবনটা ধ্বংস। রবসুন, নহলে দীপনক আহিবলৈ দিয়ক, সেবুর পুলিশের ওচর খবর দিবলৈ দেখুন কিবা ভয়ে লাগে। আগতেও তাই কেতিয়াবা খং উঠিলে এনেকৈ ঘৰৰ পৰা ওলাই যায় আৰু ফোনটো অফ কৰি থৈ দিয়ে, আকৌ মন ভাল হলে ঘৰলৈ আহে নহয়। মই তাকে ভাবিছো, আমি অলপ ধৈর্য ধৰাই ভাল, মই নিজাকে অলপ বিচাৰ খুচাৰ কৰি চাওঁ। আপুনি চিন্তা নকৰিবচোন, আমাৰ এখেতৰ বহুত চা চিনাকি আছে নহয়, কিবা এটা হ'ব, অলপ ধৈর্য ধৰক। তুমি সেইটো অর্গানাইজেশনের মালিক, এমপ্লয়ি নহয়, মোর ইমার্জেন্সি ফোনটো রিসিভ করব নোৱাৰা কি কারণ থাকে? নে প্রকৃততে তুমি সেই মিটিংত নাছিলাই? কৰিছিলো হা? নাই মানে হেকেনি সময় মই কত আছে সেইটো জানিবলৈ কি মই ফোন কৰিছিলো? মই কথা কলে তুমি বিশ্বাস নকৰা, যদি বিশ্বাসে নকৰা তেনে হলে ফোন কৰিছিলা কি? মোৰ তালৈ অটো ভাড়া কৰি যাবলৈ কোনো সক লগা নাছিল। কিয় কৈছিলা তুমি হা? আবেলে ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন অ্যান্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। আজি মোৰ অফিচত জি হল, দ্বিতীয়বাৰ যাতে আৰু নহয়। হোৱাট ইউ মিন বাই জি হল? জি হল হেয়া কিয় হ'ব লগা হ'ল? মই কি কৰিছো? হোৱাট, তুমি এতিয়াও সুধিছা তুমি কি কৰিছা? মোৰ সকলো এমপ্লয়ৰ সন্মুখত তুমি ৰণচণ্ডী মূৰ্তি ধৰি মই মিটিঙত থকাৰ অৱস্থাত তুমি পগলাৰ দৰে চিঞৰি মোক সুধিছা? গ্ৰেজুৱেলি আপোনালোকৰ অপিনিয়ন। তুমি ফোনটো চুইচ অফ কিয় কৰি থৈছিলা? মইতো একো অশ্লীল কথা কোৱা নাই, তোমাক বারে বারে ফোনটো কৰি আছো, তুমি ফোনটো কাটি দিছা, তাৰপিছত ফোনটো সুইচ অফ কৰি দিছা, মোৰ কিমান টেনচন আছে মইহে জানো। তুমি মোক প্ৰথমবাৰ ফোন কৰোঁতে মই তোমাক কোৱা নাছিলো? মই এখন মিটিঙত আছো, অলপ দেৰি পিছত তোমাক ফোন কৰি আছো। তুমি সেইটো অৰ্গেনাইজেশ্যনৰ মালিক, এমপ্লয়ী নহয়, মোৰ ইমাৰজেন্সি ফোনটো ৰিচিভ কৰিব নোৱাৰা কি কাৰণ থাকে? নে প্ৰকৃততে তুমি সেই মিটিঙত নাছিলাই? কৰিছিলো হা? নাই মানে সেইখিনি সময়ত মই কত আছো সেইটো জানিবলৈ কি মই ফোন কৰিছিলো? মই কথা কলে তুমি বিশ্বাস নকৰা, যদি বিশ্বাসে নকৰা তেনে হলে ফোন কৰিছিলা কি? মোৰ তালৈ অটো ভাড়া কৰি যাবলৈ কোনো সক লগা নাছিল। কিয় কৈছিলা তুমি হা? ঠিক, সকলোৰে সন্মুখত মোক সন্মান কৰিবলৈ কৈছিলা, কি ভাবিছে তেওঁলোকে? সকলোৰে সন্মুখত তুমি মোক সুধি যাও। আপোনালোকে বেয়া নাপায় যদি এটা কথা ক'ব নেকি, এওঁ কিমান দেৰি পৰা মিটিং কৰি আছে? যেন মোৰ প্ৰতিটো মিনিট প্ৰতিটো ছেকেণ্ডৰ হিচাপ আৰু কৈফিয়ত দিবলৈ মই তোমাৰ একান্ত বাধ্য। কিন্তু পোনে পোনে তুমি মোৰ এটা প্ৰশ্নৰ উত্তৰ নিদি মোক হাতত ধৰি টানি আনি গাড়ীত বহাই দিলা, কাৰণ তোমাৰ কথাবোৰ কিজানি মই গম পাওঁ। ইমানকৈ সোধোতেও তুমি গাড়ীত মুখখন এবাৰলৈ নুখুলিলা। সঁচা কথা কোৱা, তুমি মোৰ ফোন ইমান দেৰি কিয় ৰিচিভ কৰা নাছিলা? তাই তোমালৈ ফোন কৰিছিল নেকি? নকৰাকেতো থাকিবই নোৱাৰে, আৰু তুমিতো ইমান দেৰি মিটিং কেতিয়াও নকৰা, মাত নাই কিয়? কাৰণ মই ভদ্ৰতা কাক কৈ জানো, মই তোমাৰ দৰে গাড়ীয়ে মটৰে য'তে ত'তে ঘৰে অফিচে পগলাৰ দৰে কাজিয়া কৰিব নোখোজো। ঠিকে, মই পাগল, মই নজনাত তুমি তাৰ লগত মিলি কি কৰি আছা, ইয়ে যায় মেৰ, কিন্তু হৈছো যদি তোমাৰ কাৰণে, তোমাক ভাল পাওঁ কাৰণে। মনত ৰাখিবা প্ৰকাশ, মই মৰি যাওঁ কিন্তু তোমাৰ কাষলৈ মই কাকো আহিব নিদিওঁ। তুমি মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়া। কি প্ৰশ্ন? তাই কত ৰাখিছা? কত আছে তাই? এখন সেই ডাইনী জখিনীজনী ৰেখা।
স্কেলটো চেঞ্জ করছুন, এইটো চাচোন। কিবা এটা ভাল লগা নাই? আরে ভাই ভাল লাগিব, গর্ব তিতাবি লৈছে হে, তো এতিয়াই বডি এন্ড সোল বিচাইলে কত হব, বড়িয়া হব চাবি। ভাল হব পারে, মোর মোর কিবা মনটোয়ে ভাল লগা নাই। গুড, মন ভাল লাগিব। বলিউডৰ হেভি ওয়েট হিরোইনটোৰ ফ্যান হৈ গৈছে, তোৰ গান ৰিলিজ নহতেই মানুহৰ মুখে মুখে তোৰ গানৰ কলি, তোক আকৌ দিগদাৰ কৰি থাকে গুৱাহাটীৰ সেই সৰু ভাড়া ঘৰৰ হিরোইন ৰেখাই, মন কত ভাল লাগিব। চা মই তোক আগতেও কৈছো, তই তাইৰ কথা তেনেকৈ নকবি, মোৰ ভাল নালাগে। অকে অকে বাবা নকওঁ, কিন্তু তাইতো তোৰ হৃদয়ৰ ৰাণী। তাই মোৰ কি হয় মই নাজানো, কিন্তু মোৰ কেনেকুৱা ভাব হয় জানো? কেনেকুৱা? তেওঁ যেন মোৰ মূল খেপা। বহুত দিনৰ আগত গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত মই মোহন ৰাকেশৰ নাটক এখন চাইছিলো, আহাৰ কে একদিন। ও আহাৰৰ বৰষুণত তাৰ মানে তাইহঁতে তোৰ তিতিবলৈ মন যায়, কিন্তু কি কৰিবি, গুৱাহাটীত যি কৃত্ৰিম বানপানী। তেৰিকা কথাটো শুনচোন, সেই নাটকখনত মহাকবি কালিদাসে কেনেকৈ তেওঁ সৃষ্টিৰ বাবে মল্লিকাৰ পৰা অনুপ্ৰেৰণা পাইছিল সেই কথাটো বৰ ধুনীয়াকৈ দেখুৱাইছিল। পাছত কালিদাসে এগৰাকী ৰাজকন্যাৰ লগত বিয়া পাতিলে, কিন্তু তাৰ পাছতো মল্লিকাই তেওঁৰ জীৱনৰ বাবে তেওঁৰ সৃষ্টিৰ বাবে অনুপ্ৰেৰণাৰ উৎস হৈ থাকিল। আৰে ভাই, তোৰ এই দাৰ্শনিক কথাবোৰ মই বুজি নাপাওঁ, কিন্তু এটা কথা মই স্বীকাৰ কৰোঁ। কি? টাবত ৰোৱা ফুলপুলিটোতকৈ গুৱাহাটীৰ সেই বনৰীয়া ফুলজোপাৰ এটা এক্সট্ৰা বিউটি আছে। থেংক গড, তই যে কথাটো বুজিলি। মই বুজিলে কি হ'ব, তই যে তাইক মিছ কৰ তাই জানো বুজিছে, কিন্তু তই যদি গৈ তাইক এনেকৈয়ে পাওঁ। কেনেকৈ? এজোপা লথঙে গছ, তাৰ ডাল পাতবোৰ কাটি পেলোৱা হৈছে, কি ঠিক শিপাই উঘালি পেলোৱা হৈছে। প্লিজ তই তেনেকৈ নকবি, মোৰ এনেকুৱা ভাৱ হয় যেন তেওঁ মোৰ কাৰণে সদায় বাট চাই থাকিব। লেৰেলি পৰা গছডালতো ফুলবোৰ জাতিষ্কাৰ হৈ উঠিব, তেনেকুৱা লাগে নহয়নে? তেওঁ মোৰ বাবে মাত্ৰ এটা দেহ নহয়, বুজিছ? মই জানো তাই তোৰ মনটোত শিপাই আছে, আৰু সেই ফুলজোপাৰ সুগন্ধ তোৰ গানত বিয়পি আছে। মই বুজো, আমি ভাবিছিলো তাই যেহেতু প্রকাশৰ লগত ৰিলেচন আছে তাৰ লগতে কিবা গণ্ডগোল কৰিলে চাগে, পিছে সিওটো ঘৰতে আছে। মোৰ বুধেৰে তাইহে প্রকাশক ব্লেকমেইল কৰিবলৈ চেষ্টা কৰিছিল। দীপন, হাজাৰ হওক তাই তোমাৰ বায়ে, মই লাজ পাইছো যে তাই মোৰ বা। কি হব পাৰে, কলৈ যাব পাৰে, এই আমাৰ সকলোৰে মান সন্মান শেষ কৰিহে এৰিব। দীপ, অলপ ধৈৰ্য ধৰাচোন। আমি ভাবিছিলো তাই যেহেতু প্ৰকাশৰ লগত ৰিলেচন আছে তাৰ লগতে কিবা গণ্ডগোল কৰিলে চাগে, পিছে সিওটো ঘৰতে আছে। মোৰ বুধেৰে তাইহে প্ৰকাশক ব্লেকমেইল কৰিবলৈ চেষ্টা কৰিছিল। দীপন, হাজাৰ হওক তাই তোমাৰ বায়ে, মই লাজ পাইছো যে তাই মোৰ বা। তাইক ইয়াত স্থান দিয়াটোৱেই আমাৰ ভুল হ'ল, তাইক বিয়া দিব খোজাৰ বাবে আচলতে তাই ইয়াৰ পৰা পলাইছে, যিহেতু তাই প্ৰকাশক ভাল পাইছিল। মই তাইক এনেকুৱা এটা কাম কৰিবলৈ নিদিওঁ, দৰকাৰ হ'লে তাই সুইচাইড কৰি মৰি যোৱা হ'লে মই ভাল পালোহেঁতেন। দীপন, ইমান বেয়া কথাবোৰ মনলৈ নানিবাচোন, তেতিয়া আমি আন এটা কথাহে চিন্তা কৰিব হ'ল। কি কথা? চোৱা, দীপনৰ দেউতাকৰ কেছটোৰ সন্দৰ্ভত পুলিচে মোক সন্দেহ কৰিছিল, এতিয়া হঠাৎ বায়েকো নোহোৱা হ'ল, তাই কিয় নোহোৱা হ'ল আমি সকলোৱে জানো, কিন্তু কিন্তু তাইৰ প্ৰত্যেকটো কথা মায়েতো গম পায়, প্ৰয়োজন হ'লে পুলিচত মায়ে ষ্টেটমেণ্ট দিব। ইভেন আমি যে তাইৰ ভৱিষ্যতৰ কথা চিন্তা কৰি তাইৰ বিয়াৰ ব্যৱস্থাহে কৰিছিলো সেই কথাও নিশ্চয় মায়ে ক'ব। তোমাৰ মাৰ অলপ যতন ল'বা, মানুহগৰাকী বেমাৰী, তেখেত একেবাৰে ভাগি পৰিছে, কি আশা কৰিছিলো আৰু কি হ'ল। তুমি এটা কাম কৰিবা, কাইলৈ মাৰাক লগত লৈ থানালৈ গৈ এজাহাৰ এখন দি আহিবা,
মই প্রকাশৰ লগত ভালকৈ কথা পাতিম, কারণ হিউটো মিছা কথা কব পাৰে। রাইট, কথা পাতিছো আছো। পাপা, চিন্তা নকৰিবা, মই আছো নহয়। মই জানো তেওঁ কত লুকাই আছে, বা মই তেওঁক লুকুৱাই থৈছো, সেইটো এটা তুমি কব বিচাৰিছা। কথাটো মই কোৱা নাই। হ'ব, ভগৱানে নকৰক যে তাই কোনোবা এটা দুৰ্ঘটনাত ক'ৰবাত পৰি আছে, তেতিয়া সেই দুৰ্ঘটনাটো তোমালোকে নিজৰ মতে সাজি ল'ব আছে। আবেগত মানুহ কেতিয়াবা অন্ধও হ'ব পাৰে। কিন্তু প্ৰকাশটো এতিয়া ঘৰতেই আছে, সি কিজানি নিজৰ ৱাইফক এৰিব নোখোজে। তেন্তে চিম্পল, সি তাইক তাই ৰক্ষিতা কৰিওতো ৰাখিব পাৰে। প্ৰভু, আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, জকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।